নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকে এইকেইদিন বাৰু বজাৰ সমাৰ কৰিছেনে যদি বজাৰ সমাৰ কৰিছে তেন্তে মোক জনাওকচোন বস্তুবিলাকৰ দাম আপোনালোকে বেছি পাইছে নে বস্তুবিলাকৰ দাম কম পাইছে যদি বজাৰ সমাৰ নাই কৰা তেন্তে আপুনি ধৰিব নোৱাৰিব বস্তুবিলাকৰ দাম বাঢ়িছে নে কমিছে কিন্তু যিসকল লোকে নিতৌ বজাৰ সমাৰ কৰে তেন্তে বুজি পাব যে বস্তুৰ দাম বৰ্তমান কিমান পৰিমাণে বাঢ়ি গৈছে পিঁয়াজৰ আই থিংক ষাঠি টকা নে কিমান কেজি হ'লগৈ আলুৰ কেজি বাঢ়িছে বাকী সাত শাক চব্জিৰ বাঢ়িছে প্ৰত্যেকবিধ শাক চব্জি পঞ্চাছ টকাৰ তলত নাপায় পঞ্চাছ টকাৰ ওপৰতে মুঠৰ ওপৰত চববিলাক বস্তুৰে দাম ইটোৰ পাছত সিটো বাঢ়ি বাঢ়ি গৈ আছে হয়নে নহয় ত' বন্ধু বান্ধৱীসকল সেই সময়তে মই আজি আপোনালোকক জনাম যে নতুন এটা মাহ সোমোৱাৰ লগে লগে আপোনালোক সকলোৰে কাৰণে আমাৰ কাৰণে কি কি বস্তুৰনো দাম বাঢ়িলে কি কি বস্তুৰনো দাম কমিলে মই তাৰ ওপৰতে আজিৰ এইটো ভিডিঅ'ত জনাম এতিয়া শাক চব্জিৰ দামৰ কথা মই আপোনালোকক নকওঁ কিয়নো সেইবিলাক আপোনালোকে নিজেই বজাৰ কৰে আৰু শাক চবজিৰ কথাটো অকণমান বেলেগ মই যদি এটকাত দি আছোঁ কোনোবাই হয়তো এশ টকা দি থাকিব পাৰে কাৰণ মই যদি ঘৰত খেতি কৰি ঘৰৰ পৰা তুলি নি সেইকেইটা বস্তু বিকিছোঁ মই হয়তো বেছি ট টকা ল'বও পাৰোঁ কিন্তু ওচৰৰজনে হয়তো চালানী মাল আনিব পাৰে তেখেতে কম টকাটো বিকিব পাৰে গতিকে ডিফাৰেণ্ট আছে সেইকাৰণে এইবিলাক বস্তুৰ ক্ষেত্ৰত নকওঁ বাকী ঘৰত বহা ঘৰত ব্যৱহাৰ কৰা প্ৰত্যেকবিধ বস্তুৰে দাম কিন্তু বাঢ়িছে এতিয়া কি কি বাঢ়িলে কি কি নো নাই বহা মই তাৰ ওপৰতে জনাম তো মই শ্ৰী পানী গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আগবাঢ়িছোঁ খবৰকেইটাৰ ফালে তো খবৰ কেইটাৰ ফালে আগবঢ়াৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ন তো চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক কিয় চাৰি লাখ ছাবস্ক্ৰাইবাৰ হ'বৰ কাৰণে বেছি দূৰ নাই আৰু কেইটামান ছাবস্ক্ৰাইবাৰ হ'লেই কেইজনমান ছাবস্ক্ৰাইবাৰ হ'লেই চাৰি লাখ হৈ যাব গতিকে ছাবস্ক্ৰাইবটো সোনকালে আপোনালোকে কৰি ল'ব তো আগবাঢ়িছোঁ প্ৰথমে আপোনালোকক এটা দাম কমা বস্তুৰ কথা কৈ থৈ যাওঁ তেতিয়া আপোনালোকৰ মনটো ভাল লাগিব প্ৰথমে মনটো ভাল লাগি যাব ত' প্ৰথমটো বস্তু দাম কমিছে সেই বস্তুটো হৈছে এতিয়া ফিউল মানে যিটো ফিউল নেকি হাৱাই জাহাজবিলাকত ভৰোৱা হয় মানে হেলিকপ্টাৰত ভৰোৱা হয় প্লেনত ভৰোৱা হয় ত' সেই ফিউলৰ দামটো কমিছে বুলি জনাইছে কিমান কমিছে খবৰ লোৱা অনুসৰি প্ৰায় চাৰি হাজাৰ পাঁচশ ছিক্সটি ছেভেন টকা সাতষষ্ঠি টকা দাম কমিছে বুলি কৈছে আৰু যাৰ ফলত নেকি এতিয়া প্লেনৰ বা টিকট প্লেনৰ টিকটৰ দামবিলাক অকণমান কমিব পাৰে বুলি জনাইছে তেলৰ দাম কমা মানে প্লেনৰ টিকটৰ দামটো কমি যোৱা যথেষ্ট টকা কমিছে ন এতিয়া চবৰ কাৰণে এইটো ভাল খবৰ নহ'ব পাৰে কাৰণ আমিতো আৰু ফ্লাইটত আজিলৈকে উঠিয়ে পোৱা নাই আনকি ফ্লাইটৰ ওচৰলৈকে গৈ পোৱা নাই গতিকে কিছু লোকো এনেকুৱা আছে যিবিলাকে ফ্লাইটত অহা যোৱা কৰে তো তেওঁলোকে ভাল পাব কিয়নো দামবিলাক কমিছে আৰু আজিকালিতো আমাৰ অসমৰ পৰা বাহিৰত গৈ যিসকলে কাম কৰে হায়দৰাবাদ বেংগলোৰ তেওঁলোকে ঘৰলৈ আহোঁতেতো ফ্লাইটতে আহে নে আজিকালি ফ্লাইটতে তেওঁলোকে গুচি আহে গতিকে তেওঁলোকৰ কাৰণে এইটো ভাল হ'ব পাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে দাম বঢ়াক লৈ দাম বঢ়াক লৈ ইয়াৰ পাছৰটো খবৰ ওলাইছে তো খবৰ ওলাইছে যে গাখীৰৰ দাম তিনি টকা অলৰেডি দাম বৃদ্ধি কৰি দিলে বুলি জনাইছে প্ৰতি লিটাৰ গাখীৰত তিনি টকাকৈ দাম বৃদ্ধি পাইছে যিবিলাক পেকেজিং গাখীৰ সেইবিলাকৰো দাম বৃদ্ধি পাব যিবিলাক নেকি খোলা গাখীৰ যিবিলাক নেকি গোৱালসকলে ঘৰে ঘৰে আহি দি দি যায় সেইবিলাকৰ দামো বৃদ্ধি পাব এতিয়া আপুনি যদি গাঁৱৰ পৰা এই ভিডিঅ'টো চাই আছে তেন্তে আপোনালোকৰ গাঁৱত হয়তো বিধি নহ'ব পাৰে যেনে আমি গাঁৱৰ পৰা চাই আছোঁ আমাৰ ইয়াতে যিসকলে নেকি ডেইলি ঘৰত খীৰায় আৰু কাৰোবাক বিক্ৰী কৰে তেওঁলোকে দামবিলাক বঢ়োৱা নাই তেওঁলোকে এইকাৰণে বঢ়োৱা নাই কাৰণ আৰু ঘৰতে ই কৰা গাখীৰ তো আৰু কিনো দাম বঢ়াব তিনি টকা সেইকাৰণে দাম বঢ়োৱা নাই তেওঁলোকে ডেইলি বিকেহে এক লিটাৰ তো এক লিটাৰত যেনিবা তিনি টকা দাম বঢ়াই দিলে তো কেইট কেইটকাৰ কিনো লাভ হ'ব তিনি টকাটোৱে কিন্তু কোম্পেনীবিলাকৰ কি হয় তিনি টকাকেও যদি তেওঁলোকে বঢ়াই দিয়ে পাৰ লিটাৰত তেন্তে আপোনালোকে ভাবক যদিহে তেওঁলোকে ডেইলি এশ লিটাৰ তেল বিক্ৰী কৰি দিয়ে এশ লিটাৰ গাখীৰ বিকে তেন্তে তেওঁলোকৰ তিনিশ টকা প্ৰফিট হ'ল তো সেইকাৰণে তেওঁলোকৰ এটকা পঞ্চাছ পইচা বিছ পইচা এইবিলাক বিৰাট মানে তেওঁলোকৰ মূল্য আছে কিন্তু আমাৰবিলাকৰ ইয়াতে মানে সেই তিনি টকাটো আৰু বৰ বিশেষ মূল্য নাই এইখিনিতে আকৌ খবৰ ওলাইছে গৃহিণীসকলৰ কাৰণে গৃহস্থীসকলৰ কাৰণে খবৰ ওলাইছে সোণৰ দামটো সোণৰ দামটো কমিব কমিছে বুলি জনাইছে এক ছেপ্টেম্বৰ তাৰিখৰে পৰা এক ছেপ্টেম্বৰ তাৰিখৰ পৰা গৃহিণীসকলৰ বাবে সোণৰ দাম কমিছে কিমান কমিছে খবৰ লোৱা অনুসৰি চৌব্বিছ কেৰেট সোণৰ দাম ছেভেণ্টি থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি ৰুপিজ প্ৰতি দহ গ্ৰামত আৰু বাইছ কেৰেট সোণৰ দাম ছিক্সটি চেভেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড প্ৰতি দহ গ্ৰামৰ দাম এতিয়া সোণৰ দামবিলাক এনেকুৱা হয় গোটেই গোটেই ভাৰতবৰ্ষৰ কাৰণে একেই হয় বোলে অসমত বেলেগ দাম আপোনাৰ দেলহীত বেলেগ দাম এনেকুৱা ধৰণৰ নহয় প্ৰায় একেই হয় গোটেই ভাৰতবৰ্ষৰ কাৰণেই গতিকে আমাক কি হয় সোণাৰুবিলাকে তেওঁলোকে তোলা কিবাকিবি এইবিলাকত হিচাপ দিয়ে তো তোলা কিবাকিবি এইবিলাকত হিচাপ আমাৰ বুজিবৰ কাৰণে অসুবিধা হয় ত' এতিয়াৰে পৰা আপোনালোকে যদি সোণৰ বস্তু কিবা বনাবলৈ যায় আপোনালোকে ক'ব যে মোক গ্ৰামত হিচাপ দিয়ক কিয়নো তেতিয়া আপোনালোকে ছাৰ্চ কৰি উলিয়াব পাৰিব যে প্ৰতি গ্ৰাম সোণৰ দাম কিমান হয়নে নহয় অনলাইনত দিয়াই থাকে কিমান দাম চলি আছে আজিৰ দিনটোত ত' সেইটো আপোনালোকে ওলাব পাৰিব আৰু আপোনালোকক সোণাৰুৱে ঠগিব নোৱাৰিব সোণাৰুৰ ওপৰত এটা কিন্তু বিৰাট ডাঙৰ বদনাম আছে সোণাৰুৱে বোলে মাকৰ কাণফুলিৰ পৰাও সোন কাঢ়ে এইটো মানে সোণাৰুৰ এটা বদনাম আৰু আগৰ পৰা চলি আহিছে গতিকতে আপুনিতো বহুত দূৰৰ মানুহ তো সেইকাৰণে কি কৰিব আপোনালোকে পৰাপক্ষত গ্ৰামত হিচাপ ল'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ মদাৰুসকলৰ কাৰণে যিসকলে নেকি নিতৌ মদ খায় তো তেওঁলোকৰ কাৰণে ইয়াৰ পাছৰটো খবৰ ওলাইছে তো যিসকলে অৱশ্যে মদ খায় তো তেওঁলোকে অলৰেডি গম পালেই যে মদৰ দামটো কমি গৈছে কমিছেও কমিছে যথেষ্ট পৰিমাণৰ দাম কমিছে তো কিমান কমিব কিমান নকমিব ইয়াৰ ওপৰত ইয়াৰ আগতেও মই এটা ভিডিঅ' আপোনালোকক বনাই জনাইছিলোঁ যে কেইটকা দাম কমিব কেইটকা নকমিব তো সেইবিলাক আপোনালোকক জনাইছিলোঁ তো আকৌ এবাৰ আপোনালোকক নজনাওঁ কিন্তু দাম যথেষ্ট পৰিমাণৰ কমিছে কিন্তু সকলোবিলাক মদত কমা নাই আপোনাৰ দুই এটা মদত দাম আগৰ দৰেই আছে আগৰ সমানেই আছে কিন্তু প্ৰায় সংখ্যক মদৰ দাম এতিয়া কমি গৈছে গোটেই আমাৰ অসমতে অসমৰ বাহিৰত কিন্তু দাম কমা নাই কেৱল আছামত মানে অসম অসম চৰকাৰেহে এই পদক্ষেপ লৈছে মদৰ দামটো কমাই দিছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ট'ল টেক্সৰ ওপৰত ত' আপুনি যদি ধৰি লওক কি বুলি কয় নেশ্যনেল হাইৱেত গাড়ী চলায় তেন্তে আপোনালোকে জানে যে নেশ্যনেল হাইৱেত ট'ল গেট থাকে আৰু ট'ল গেটত আপোনালোকে ট'ল টেক্স পে' কৰিব লাগে নেশ্যনেল হাইৱেত থাকে বাকী ভিতৰুৱা ৰাস্তাবিলাকত বাৰু ট'ল গেট নাথাকে কেৱল নেশ্যনেল হাইৱেত থাকে এতিয়া আপুনি কেতিয়াবা নহয় কেতিয়াবাতো নেশ্যনেল হাইৱেৰে যায় আৰু আপোনালোকে ট'ল টেক্স হয়তো নিশ্চয় দি পাইছে এতিয়া ট'ল টেক্সৰ ওপৰতে খবৰ ওলাইছে ট'ল টেক্সৰ দাম এক তাৰিখৰ পৰা বৃদ্ধি পাইছে বুলি জনাইছে বৰ বিশেষ বৃদ্ধি পোৱা নাই কিছু টকা বৃদ্ধি পাইছে কিন্তু বৃদ্ধি পোৱাটো পাইছে তো আপুনি যদি নিতৌ অহা যোৱা কৰে ট'ল গেটৰ তলেৰে তেন্তে আপোনাৰ পকেট ঢিলা হ'ব আপুনি যথেষ্ট পৰিমাণৰ টকা পে' কৰিব লাগিব নিতৌ অহা যোৱা কৰিলে বহুদিনৰ মূৰত কেতিয়াবা অহা যোৱা কৰিলে সেইটো বেলেগ কথা কিন্তু আপুনি নিতৌ যদি অহা যোৱা কৰে তেন্তে আপোনালোকে টকা ভৰিবই লাগিব ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ কমাৰ্চিয়েল এল পি জি চিলিণ্ডাৰৰ ওপৰত মানে যিটো চিলিণ্ডাৰ নেকি দোকানত ব্যৱহাৰ কৰে আমাৰ ঘৰত নহয় দোকানত যিটো চিলিণ্ডাৰ ব্যৱহাৰ কৰে তো সেই চিলিণ্ডাৰটোৰ দাম সেই চিলিণ্ডাৰটোৰ দাম ঊনচল্লিছ টকা বৃদ্ধি পালে বুলি জনাইছে দোকানত বৃদ্ধি পোৱা এল পি জি চিলিণ্ডাৰটোৰ দাম আমাৰ ঘৰত যিটো এল পি জি চিলিণ্ডাৰ আমি ব্যৱহাৰ কৰোঁ সেই এল পি জি চিলিণ্ডাৰটোৰ দাম বৰ্তমানেও একেই আছে এক টকাও বহা নাই এক টকাও কমা নাই একে আগৰ সমানেই বৰ্তমানেও আছে বুলি জনাইছে আনফালে আকৌ ৰাজস্থানৰ চৰকাৰে এটা পদক্ষেপ লৈছে যে চাৰিশ পঞ্চাছ টকাত ৰাজস্থানৰ চৰকাৰে তো যিসকলৰ লোকে বি বি পি এল কাৰ্ড থাকিব তো তেওঁলোকক এল পি জি চিলিণ্ডাৰ প্ৰদান কৰিব বুলি কৈছে চাৰিশ পঞ্চাছ টকাত এল পি জি চিলিণ্ডাৰ প্ৰদান কৰিব ৰাজস্থানৰ চৰকাৰে যিসকলৰ ৰেচন কাৰ্ড থাকিব আমাৰ অসমতো কৰি দিব লাগে তেনেকুৱা ৰেচন কাৰ্ড আছে মানে একদম কম দামতে এল পি জি চিলিণ্ডাৰ লাভ কৰিব মানে গেছটো ল'বলৈ যাওঁতে ৰেচন কাৰ্ডখন বোলে দি দিব অঁ ঠিক আছে তোমাৰ ৰেচন কাৰ্ড আছে তুমি মান টকাত গেছ পাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আধাৰ কাৰ্ড নিশ্চয় আপোনালোকৰ আছে আধাৰ কাৰ্ড আপডেট কৰিলে নে নাই কৰা সেইটো কমেণ্ট এটা কৰিছোঁ জনক যদি আধাৰ কাৰ্ড এতিয়ালৈকে আপডেট কৰা নাই তেন্তে শীঘ্ৰেই আপোনালোকৰ আধাৰ কাৰ্ডখন আপডেট কৰি লওক চৈধ্য তাৰিখ এই মাহৰ চৈধ্য তাৰিখ হৈছে লাষ্ট ডে'ট যদি এই মাহৰ চৈধ্য তাৰিখৰ আগত আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ড আপডেট নকৰে তেন্তে পোন্ধৰ তাৰিখৰ পৰা আধাৰ কাৰ্ড আপডে'ট কৰিবৰ কাৰণে আপোনালোকে পঞ্চাছ টকাকৈ পে' কৰিব লাগিব এইফালে যি যোনে আপডেট কৰিব তেওঁ ল'ব কিবা এটা মানে আপোনাৰ কিছু টকা খৰচা হ'ব যদি আপোনালোকে এতিয়া আপডেট কৰে তেনেহ'লে আপোনালোকৰ এক টকাও নাযায় আধাৰ আধাৰ চেণ্টাৰে মানে যদি আধাৰ চেণ্টাৰত গৈ আপডেট কৰে তেন্তে এক টকাও নলয় বাকী যদিহে ক'ৰবাত চি এছ চি চেণ্টাৰত কৰে সেইটো বেলেগ কথা কিন্তু আধাৰ চেণ্টাৰত যদি কৰে এক টকাও আপোনালোকৰ আধাৰ কাৰ্ড আপডেট কৰিবৰ কাৰণে নলয় গতিকে চৈধ্য তাৰিখ হৈছে লাষ্ট ডেট কিন্তু চৈধ্য তাৰিখৰ আগত আপোনালোকে আপডেট কৰিব লাগিব আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ ফালে এইটো অৱশ্যে আমাৰ অসমৰ কাৰণে নহয় আমাৰ কাৰণে নহয় অসমবাসীৰ কাৰণে নহয় এইটো হিমাচল প্ৰদেশৰ পৰা খবৰ ওলাইছে ত' হিমাচল প্ৰদেশত বোলে এতিয়া চাউলৰ লগতে বাকী যিবিলাক সামগ্ৰী পোৱা যায় এতিয়া আমাৰ অসমততো অকল চাউলহে পায় ন চাউলৰ লগততো আৰু বেলেগ বস্তু নাপায় কিন্তু হিমাচল প্ৰদেশত বা আমাৰ ভাৰতবৰ্ষৰ কিছু কিছু ষ্টেটত বাকীবিলাক সামগ্ৰীও পোৱা যায় এই ধৰি লওক হৈ গ'ল আটা হৈ গ'ল এই হৈ গ'ল দালি কিবা কিবি এনেকুৱা মানে এফ এম জি চি প্ৰডাক্টবিলাক পোৱা যায় এতিয়া হিমাচল প্ৰদেশত এই মাহৰে পৰা বাকী বস্তুবিলাকৰ দাম বৃদ্ধি পাব বুলি জনাইছে বাকীবিলাক বস্তু মানে কিনি আনিব লাগে একেবাৰে বিনামূলীয়াকৈ নাপায় তো সেইবিলাক বস্তুৰ দামটো এতিয়া হিমাচল প্ৰদেশত বঢ়াই দিয়া হৈছে তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমানকেইটা আছিলে খবৰকেইটা জানি আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ দামটো লগ পোৱাৰ আশা বিদায় মাগিছোঁ ধন্যবাদ জয়